হেল্ল' এভৰিৱান, নমস্কাৰ। মই শেৱালি আপোনালোকক মোৰ পাকঘৰলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজি মই মাছ আৰু ভেদাইলতাৰ জোল বনাম। এয়া জোলৰ কাৰণে মই নৰসিংহ পাত আৰু ভেদাইলতা লৈছোঁ। ভেদাইলতাৰ পাত বেছি, কেইটামান নৰসিংহৰ পাত লৈছোঁ। আৰু এয়া দুটা আলু এনেকৈ কাটি লৈছিলোঁ চিটা চিটি কৰি। আৰু এটা সৰু বিলাহী মিহি মিহিকৈ কাটি লৈছোঁ, এটা পিঁয়াজ, অকণমান আদা ৰচুন এইখিনি থেতেলাই ল'ম। তাৰপিছত এয়া জিৰা গুড়া আৰু এয়া ধনিয়া গুড়া আৰু এইখিনি মাছ। প্ৰথমে মই এইখিনি মিক্সিত দি ল'ম আৰু আলুখিনিও অকণমান বইল কৰি ল'ম। এতিয়া প্ৰথমে মাছখিনি ভাজি লওঁ, তেতিয়ালৈকে আপোনালোকে চাই থাকক। কেৰাহীত তেল দি দিলোঁ, তেল গৰম হৈ গ'ল, মাছখিনি ইয়াত দি দিওঁ। পিঁয়াজ দি দিলোঁ, অকণমান হালধি দি দিম, এইখিনি পিচি লোৱা মিক্সিত দি লোৱা হেৰিখিনি ভেদাইলতা আৰু নৰসিংহ পাতৰ ৰসখিনি এতিয়া মই ইয়াত পাঁচফোৰণ কেইটামান দি দিম, দি ইয়াত থেতালি লোৱা আদা ৰচুনখিনি ইয়াত দি দিম। অকণমান গোন্ধটো আদা ৰচুনৰ কেঁচা গোন্ধটো যোৱালৈকে ভাজি তাত মই বিলাহীখিনি আৰু জিৰা গুড়া আৰু ধনিয়া গুড়াখিনি দি দিম। আপোনালোকে বিলাহীখিনি ভাঙি নোযোৱালৈকে ভাজি থাকিব। এইখিনি মই নৰসিংহ আৰু ভেদাইলতাৰ সেই জোলখিনি চাকি লৈছোঁ। এইখিনি ভজা হৈ গ'ল। এতিয়া মই বইল কৰি যে লৈছিলোঁ আলুখিনি ইয়াত দি দিম। আপোনালোকে আলু যদি খাব নিবিচাৰে আলু নিদিলেও হ'ল। মই তৰকাৰীকণ অকণমান ডাঠ হ'বৰ কাৰণে আলু দি দিছোঁ। আৰু আলুখিনিৰ লগত আপোনালোকে যদি বিচাৰে অকণমান বেছিকৈ জোল কৰিব বিচাৰে তেতিয়া কেইটামান মচুৰ দালি দি দিব। মচুৰ দালি কেইটামানো দিব পাৰে বা সুদা আলুও দিব পাৰে। তাৰপিছত এইখিনি ইয়াত দি দিম। ভেদাইলতাৰ গোন্ধটো বেয়া বুলি মানুহে গোন্ধ বনালেও গোন্ধ হ'ব বুলি ভাবে, কিন্তু গোন্ধ নহয় বনালে। বহুত খাবলৈ ধুনীয়া হয় আৰু পেটৰ কাৰণেও বহুত উপকাৰী হয়। ভেদাইলতা, নৰসিংহ, মানিমুনি এইবোৰ আমাৰ পেটৰ কাৰণে বহুত ভাল। এতিয়া যেতিয়া এইখিনি উতল আহিব তেতিয়া মই তাত মাছখিনি দি দিম। ভেদাইলতাৰ জোল আচলতে শিঙি মাছ, মাগুৰ মাছ এইবিলাকৰ লগত খাবলৈ ভাল, কিন্তু আমি সকলো মাছৰ লগতে খাওঁ। এতিয়া জোলখিনি উতলালৈকে মই ঢাকনাখন মাৰি দিম আৰু নিমখখিনি মই আলু যে বইল কৰিছিলোঁ তেতিয়াই মই নিমখ দি দিছিলোঁ ইয়াত। ইয়াত তৰকাৰী উতলি গ'ল। এতিয়া মই ইয়াত মাছখিনি দি দিম। মাছখিনি মই একেবাৰে ভালকৈ ফ্ৰাই কৰি লোৱা নাই, অকণমান কেঁচা কেঁচাকৈ ফ্ৰাই কৰি লৈছিলোঁ। মাছ দি দিলোঁ ইয়াত। এয়া ভেদাইলতা আৰু মাছৰ জোল ৰেডি হৈ গ'ল। এয়া ডাঠেই হৈ গ'ল, আলু অকণমান দি দিছিলোঁ যে। এয়া এতিয়া মই পেটুখিনি ভাজিম। পেটুখিনি উলিয়াই ৰাখিছিলোঁ, তাৰ পৰা পিচটো বাচি বাচি পেলাই ভাতৰ লগত ভাজিম আজি। এয়া
ভাজিবৰ কাৰণে মই অকণমান ৰচুন সৰু সৰুকৈ কাটি লৈছোঁ আৰু দুটা জলকীয়া কাটি লৈছোঁ। এয়া তেল গৰম হৈ আছে, এইখিনি দি দিলোঁ। অকণমান হালধি দি দিওঁ। পেটু ভাতৰ লগত ভাজিলে খাই বহুত ভাল লাগে। পেটুখিনি এতিয়া ইয়াত দি দিম। এইখিনি ইয়াত দি দিলোঁ। এইখিনি অকণমান ভজা হোৱা হৈছে আৰু তেনেকুৱাতে ভাতটো দি দিম। এয়া এতিয়া মই ইয়াত ভাতখিনি দি দিম। এয়া মোৰ পেটু ভাজিও ৰেডি হৈ গ'ল। এইফালে ইয়াত পটল চব্জি অকণমান বনাইছোঁ। এয়া আমাৰ ভাত ৰেডি হৈ গ'ল। পেটু ভাজি, পটল আৰু আলু ভাজি, বন্ধাকবি আৰু ফুলকবি ভাজি, মাছ ফ্ৰাই, নেমু, জলকীয়া আৰু এয়া নৰসিংহ, ভেদাইলতা আৰু মাছৰ জোল। আহক এতিয়া আমি খাওঁ। খাই বৈ আজৰি হ'লোঁ। আজিৰ ভিডিঅ'টো আমাৰ ইমানেই আছিলে। আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ। বাই বাই।